ৰাইজ মাত্ৰ নশ টকাত মোবাইলৰ টাচপেড চেঞ্জ কৰিব পাৰিব যদি ভাঙি যায় হয় দিয়ক মোবাইলৰ ডিছপ্লেখন ফাটিলে বা ভাঙিলে এনে নহয় যে ডিছপ্লেখখনেই চেঞ্জ কৰিব লাগিব ডিছপ্লেখনৰ ওপৰত টাচপেড বুলি এখন গ্লাছ থাকে কেতিয়াবা সেইখন চেঞ্জ কৰিলেও হৈ যায় গম পাইছেনে কিন্তু তাকে নকৰি বহুতে মানে বহুত দোকানে আপোনাৰ পৰা দুহেজাৰ তিনি হাজাৰ টকা লয় আৰু ডুপ্লিকেট বস্তু লগাই দিয়ে নহয় জানো কিন্তু এতিয়াৰ পৰা মাত্ৰ নশ টকাত মাত্ৰ নশ টকাত টাচপেড লগাব পাৰিব এই অত্যাধুনিক গুৱাহাটীৰ জয়নগৰত থকা অঞ্জলি মোবাইল ষ্ট'ৰত তো আজি অঞ্জলি মোবাইল ষ্ট'ৰত মই মোৰ মোবাইলটো ঠিক কৰিবৰ কাৰণে আনিছোঁ ওপৰত টাচপেডখন লগাম

নশ টকা থৈ যায় বাকী আৰু গুগল পিক্সেল বা আইফোন চাইফোন এইবোৰৰ কথাটো অলপ বেলেগ দিয়কচোন আইফোন বুলি ক'লে এনেও অলপ মানে মালটো বেছি না তো সিহঁতৰ মানে অলপ ৰেটটো বেছি কিন্তু মানে মষ্ট অফ দ্য ফোন মানে নশ টকাতে হৈ যায় বোলে এইটো সেইটো প্ৰথম ভিডিঅ' হ'ব যিটো ভিডিঅ'ত লাইভ মই আপোনালোকক মোবাইলৰ ওপৰৰ গ্লাছখন কেনেকৈ চেঞ্জ কৰাই দেখাই আছোঁ ভালকৈ চাওক বহুতে এই কামটো কৰি পেলাই বহুত বেছি পইচা লৈ লয় গম পাইছে নে আৰু এতিয়া আমি এইটো অলপ গৰম কৰিম যিহেতু চাইডৰ পৰা ব্লেক কালাৰ গ্লু লাগি থাকে সেই গ্লু খিনি আমি ইয়াতে গৰম কৰি কিনে ওকে ফ্ৰেমটোৰ পা মানে আপোনাক ফোল্ডাৰটো উলিয়াই লম তাৰ পিছত মানে কি ডিসপ্লে আৰু টাচপেড দুটাক সেপৰেট কৰিম এটো সেপৰেটৰ থ্ৰু দিয়ে আৰু এনেকাকে বৰ্তমান আমাৰ যেটো মেইন হিরো এটো হয় একদম ফুটাৰ নিচিনা দেখা পাইছে তো সব এটো ফুটাৰ দৰে এটো ধুব পাৰিছে সাগে তো এটো ডিপ্লে কৰে নেকি এটো সেপৰেট কৰা যাব আপোনাক টাচপেড আৰু গ্লাছ টো নট অনলি এম আই আমাৰ তাত চাওক বৰ্তমান গুগল পিক্সেল আছে পিক্সেল 6 হয় এটো ইয়াৰো আমি গ্লাছ চেঞ্জ কৰিছো জাস্ট আপোনাক চেক কৰাই দিছো সব হয় এইটো গুগল পিক্সেলৰ ধুনীয়াকে কি সুন্দৰকে অন হৈছে নৰ্মেল মানে আমি ভাবো ওপৰৰ যিখন গ্লাছ আছে প্ৰত্যেকজন ব্যক্তিৰ এটা মানে ভুল কনচেপ্ট আছিলে কিন্তু ইয়াত অহাৰ পিছত মই গম পাইছোঁ মই ভাবিছিলো ডিছপ্লেখনে চেঞ্জ কৰিব লাগিব নেকি এতিয়া দাদাইহে ক'লে যে ডিছপ্লে নহ'ব গ্লাছখন চেঞ্জ কৰিলে হৈ যাব ত' জাপানিজ টেকনলজিক চিন্তি বিট্টুদাই এতিয়া মোৰ মোবাইলটোৰ মানে অপাৰেচন কৰা আৰম্ভ কৰিব লৈছে আৰু মানুহক অপাৰেচন কৰোঁতে যেনেদৰে এনাষ্টিচিয়া দি লয় ঠিক তেনেকৈ চাওক মোবাইলটোতো এটা বৌ এনাষ্টিচিয়া দি লৈছে যাতে মোবাইলটো একো প্ৰব্লেম নিদিয়ে তো জাষ্ট জকিং এতিয়া জাষ্ট ডিছপ্লে আৰু টাচপেডৰ যিটো ডিফাৰেঞ্চ না সেই ডিফাৰেঞ্চটো আপোনালোকে ভালকৈ বুজি লওক কাৰণ বহুতে সেইখিনিতে কনফিউজ হৈ যায় হৈ যায় টাচপেড

একদম ক্লিয়াৰ যেতিয়া লাগে আপুনি পুৰা কমপ্লিট ছবিটো দেখা পাই আছে ডাইল পেড আহি আছে আপোনাৰ ফটো আহি আছে দ্যাট মিনছ আপোনাৰ এল সি ডি পুৰা ওকে আছে ওকে স্যার আৰু আপোনাৰ অকল গ্লাছ চেঞ্জ কৰি দিলে এটো ঠিক হৈ যাব হয় হয় আৰু নট অনলি এনেকুৱাকে ফ্লেট যদি আপোনাৰ তাৰ এনেকুৱাকে কার্ভ ফোন আছে আচ্ছা ঠিক এটা ফোনৰ চেঞ্জ হৈ যায় আচ্ছা কার্ভৰ যদি এনেকুৱা কার্ভ ফোন আছে ডিসপ্লেত এনেকুৱা কার্ভ থকা আছে থকা যেটো আছে এটা এটো চেঞ্জ হৈ যাব আমি কৰি আছো এটো সব ওকে তো এটো এটা ফোন হয় এটো তেওঁলোকে এই কার্ভ ডিসপ্লেটো চেঞ্জ কৰিছে ডিসপ্লে মানে ওপৰ গ্লাছখন চেঞ্জ কৰিছে ওকে মই এই পইণ্টটো আকৌ এবাৰ কৈছো বহুতে ডিচপ্লেখন চেঞ্জ কৰি দিয়ে কিন্তু ভাঙে ওপৰৰ গ্লাছখন আৰু গ্লাছখন চেঞ্জ কৰি পেলাই আপোনালোকৰ পৰা বহুত বেছি পইচা লৈ লয় মানে বুজি পাইছে সেই কামটোৱে অঞ্জলি মোবাইল নকৰে মানে যিটো ভাঙিছে সেইটোৱে ঠিক কৰি দিয়ে মাত্ৰ নশ টকা নাইণ্টি নাইন পাৰ্চেণ্ট মডেল নশ টকাতে ঠিক হৈ যায়

আৰু এটো আমাৰ যেটো গ্লাছ আইটো প্ৰায় একদম অৰিজিনাল হয় অছি অছি থকা গ্লাছ হয় যেটো আমাৰ গ্লুটো সেপৰেট কথাছিল সকৰা প্ৰপৰ ফিটিং হ'ব কত হেনকা নহয় যে কোবাৰ পাক মানে ফৰ হৈ গ'ল বা কোবাৰ পাক ডাঙৰ হৈছে ফিটিং ভাল হোৱা না এটা কাম নহয় যেটো হ'ব প্ৰপ প্ৰপৰ একদম অৰিজিনাল হয় অৰিজিনাল মানে একদম নতুন ডিসপ্লে নিছনা হৈ যাব মানে অৰিজিনাল পুৰা একদম নতুন এটা সব এটো অৰিজিনাল মানে কি আমি অৰিজিনাল টো আছে আচ্ছা

হয় এটা পাৰি আছে মোৰ এই ভিডিঅ'টো মানে সৰু সুৰা এতিয়া সেইটো ভিতৰৰ পৰা আমি মোবাইলটো উলিয়াই লৈ আহিম এতিয়া ৰ'ব চাব ইয়াৰ ফিনিচিং কেনেকুৱা কি হৈছে দেখাই আছো আপোনালোকক চাওক এতিয়া ভিতৰৰ পৰা ওলাই আহিলে আৰু চাওক ডিচপ্লেৰ ওপৰত এটাও এয়াৰ বাবলছ নাই দেখিছে ইয়াকে কয় ফিনিচিং ফাইনেল ত' ফাইনেল ফিনিচিং চাওক দেখিছে সেইটো লাগি গ'ল মজাকে আৰু ডিচপ্লেখন চাওক আপোনাৰ কোনো ক'তো এটা স্পট নাই দেখিছে সম্পূৰ্ণ নতুন নিচিনা হৈ গ'ল আৰু নট অনলি মোবাইল ফোন আপোনালোকে আইপেডৰো এনেকৈ ডিচপ্লেৰ ওপৰত থকা যিখন আপোনাৰ গ্লাছ আছে মানে টাচপেড সেইখন আপোনালোকে চেঞ্জ কৰি ল'ব পাৰিব একদম কম দামত ত' মাত্ৰ ডেৰৰ পৰা দুই ঘণ্টাৰ ভিতৰত মোৰ এই কামটো হৈ গ'ল ত' আপোনালোকেও যদি দূৰৰ পৰা আহে বেছি সময় ৱেইট কৰিব লগা নহয় মানে ইয়াতে সময় ৰখক আপোনাৰ মোবাইলটো দি পেলাই যাব পাৰিব আৰু অঞ্জলি মোবাইল ষ্ট'ৰত অকল ৰিপেয়িঙে নহয় এইবিলাক চাওক দেখিছে গ্ৰাফিক্স হৈ স্ক্ৰীণৰ মোবাইলৰ বেকচাইডে যে লগাই যে এই গ্ৰাফিকছ বিলাক ত এইবিলাক আজিকালি বহুত বেছি ডিমাণ্ডত আছে এইবিলাক দেখিছে ত' বিতুদা এইবিলাক এনে প্ৰাইচবিলাক কিমান পৰে এটা মোবাইলত ধৰক লগাব লাগে ফ্ৰী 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 দিব নেকি এটা দেখিছে কিন্তু এইবোৰ লগাব পাৰিব বিভিন্ন ত' ফাইনেলি মোবাইল মোৰ হাতত আহি পৰিলেহি তো আপোনালোকৰ যদি মোবাইলৰ টাচপেডটো ভাঙিছে তো তেনেহ'লে আহিব অঞ্জলি মোবাইলছ গুৱাহাটী জয়ানগৰৰ চাৰিআলিত আছে আহি যাব তলত নাম্বাৰ আহি আছে ফোন এটা কৰি ল'ব গম পাব আপোনালোকৰ মোবাইলৰ আচলতে হৈছে কিমান ডিপ্লে'খনে ভাঙিছেনে কুকৰ টাচপেডখন ভাঙিছে ঠিক আছে অঞ্জলি মোবাইল জয়ানগৰ চাৰিআলি আহিব বাই বাই